Hello friends, ভালনে আপোনালোকৰ আজি মই আপোনালোকৰ আগত এটা নতুন ৰেচিপি লৈ আনিছো ৰেচিপি মানে এটো এটা বাগাজৰ খৰিচা কেনেকৈ থয় হেতুকে আপোনালোকৰ আগত শেয়াৰ কৰিবলৈ বিচাৰিছো তো বলকচোন ষ্টাৰ্ট কৰো এতিয়া মই ইয়াতে তিনটা বাগাজ লৈছো এতিয়া প্ৰথমতে আমি বাকলিখিনি গুচাই ল'ব লাগিব এয়া মই এতিয়া বাকলিখিনি গুচাই লৈছো গুচাই ল'ব লাগিব মই আজি ফাৰ্ষ্ট টাইমে বনাম ভাবিলো ভিডিওটো কৰি আপোনালোকৰ আগত শেয়াৰ কৰোঁ বেছিভাগ বাকলিটোৱে ডাঙৰ কৰি থাকে এতিয়া মই এইটো কাটি ল'ম এইটো যদি দিয়ে তিতা হয় আগটোকা নিদিব এইবোৰ কাটি ল'ব লাগিব বহুত গ'লে বেয়া বাঁহগাজকেইটা দেখিবলৈহে ডাঙৰ কিন্তু ইমান অকণমানহে ওলায় বাকলিবিলাকেই ডাঙৰ কৰি থৈ দিয়ে হৈ গ'ল এটা বাকীকেইটাও মই কাটি লওঁ এতিয়া মই তিনটা বাগাজ গুচাই ল'লোঁ এনেদৰে এতিয়া মই ৰুকি ল'ম এই ৰুকনিখনতে ৰুকিম এনেকুৱা ৰুকনিখনতে এয়া মই ৰুকি আছোঁ এইখিনি মই বাঁহগাজ ৰুকি ল'লোঁ এনেদৰে ৰুকি ল'ব তাৰপিছত এনেকৈ মোহাৰি দিব পানী ওলাইছে ইমান এনেদৰে পানী ওলাবলৈ দিব মই এইখিনি বৰ্তমান এনেকৈ থৈ দিম হালধি তেল এইবিলাক নিদিওঁ এনেকৈ মই বৈয়ামত ভৰাই থৈ দিম এইটো সব বৈয়াম মই প্লাষ্টিকৰ বৈয়াম লৈছোঁ মোৰ ওচৰত চিচাৰ বৈয়াম নাই চিচাৰ বৈয়াম হ'লে বেছি ভাল হয় বৈয়ামটো একদম শুকান কৰি ল'ব পানী তিতি থাকিব নিদিব ইয়াত নহ'লে বেয়া হৈ যায় এতিয়া মই এইখিনি বৈয়ামত ভৰাই দিম সমান সমানকৈ থ'ব বেছিও হেঁচিব নালাগে অলপ অলপকৈ মোৰ এই ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু কমেণ্টত জনাবচোন যদি ভাল পালে তেন্তে লাইক আৰু ছাবস্ক্ৰাইব এটা কৰিবলৈ নাপাহৰিব বাই বাই